হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ৰূপান্তৰ অসম। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বইল্ড চিকেন ৰেচিপি। ইয়াৰ বাবে 250 গ্ৰাম চিকেন লওক প্ৰথমে, তাৰপিছত আলু দুটামান সৰু সৰুকৈ কাটি লওক, পিঁয়াজ দুটামান কাটি লওক ভিডিঅ'টোৰ নিচিনাকৈ, তাৰপিছত ধনিয়া অলপমান চপ কৰি লওক, এতিয়া এটা বিলাহী আৰু শুকান জলকীয়া কেইটামান আমি পুৰি ল'ম। একদম বেছিকৈ পুৰি যাব নিদিব। এই পোৰা বিলাহী আৰু শুকান জলকীয়াই এই মানে যিটো ৰেচিপিটো আমাৰ সোৱাদটো দুগুণে বৃদ্ধি কৰে। এইটো বহুত ইম্পৰ্টেণ্ট পাৰ্ট হয়, গতিকে এইটো মিছ নকৰিব। এতিয়া আমি অলপ খুন্দি ল'ম নহৰু, আদা আৰু লগত আমি পুৰি লোৱা শুকান জলকীয়াকেইটা দি এটা পেষ্ট বনাই ল'ম। খুন্দনা ইউজ কৰোঁ। খুন্দনা ইউজ কৰিলে অলপ সোৱাদটো বেছি ভাল হয় মিক্সিতকৈ। মই সেইকাৰণে মেক্সিমাম খুন্দনা ইউজ কৰোঁ। এতিয়া আমি ইলাচি, 3টা ইলাচি আৰু 3টা লং খুন্দি ল'ম। এইটো মোৰ পোৰা বিলাহীটো। এতিয়া পোৰা বিলাহীটো আমি অলপ খুন্দি পেলাই পেষ্ট বনাই ল'ম। এয়া মোৰ সম্পূৰ্ণ ইনগ্ৰিডিয়েণ্টছখিনি এতিয়া মোৰ ৰেডি হৈ আছে। এতিয়া আমি কেৰাহীটো জুইত উঠাই ল'লোঁ। অলপমান পানী, গৰম পানী অলপ গৰম হ'ব দিয়ক। এতিয়া তাত পিঁয়াজখিনি দি দিয়ক, কাটি থোৱা পিঁয়াজখিনি গোটেইখিনি দি দিয়ক আৰু 3-4 মিনিটমান সময়ৰ পিছত আপুনি মাংসখিনি তাত দি দিয়ক। অলপমান লৰাই দিছোঁ। এতিয়া আমি কিছু সময় এইখিনি বইল হ'ব দিম ঢাকনিখন দি। অলপমান নিমখ মিহলাই দিব আপোনাৰ সোৱাদ অনুসাৰে। তিনি 4 মিনিটমান সময় বইল হ'ব দিয়ক। দুটা গ্ৰীণ জলকীয়া, যদি বেছি জ্বলা খাই ভাল পায় দুটামান বেছিকৈও দিব পাৰে। এয়া আমি আদা নহৰু পেষ্টখিনি যিখিনি বনাই থৈছিলোঁ সেইখিনি মিহলাই দিলোঁ। কাটি থোৱা আলুখিনি দি দিলোঁ। এয়া আমাৰ বিলাহী পেষ্ট, পোৰা বিলাহীটো খুন্দি লৈ পেলাই ইয়াত মিহলাই দিছোঁ। এতিয়া ইয়াৰ পিছত আপুনি 3-4 মিনিটমান সময় ঢাকনিখন দি মাংস আলু গোটেইখিনি সিজিব দিয়ক। লাহে লাহে ধুনীয়া সুন্দৰ এটা গোন্ধ ওলাই আহিছে। এতিয়া আমি ইলাচি আৰু লং ইলাচিৰ যিটো খুন্দি ৰাখিছিলোঁ সেইখিনি দি দিলোঁ।
অলপ সময় ঢাকি দিয়ক 2-3 মিনিটমান সময়। ইয়াত অলপমান জালুকৰ গুড়ি আমি দিছোঁ। বৰ বেছিকৈ নিদিব, একদম কমকৈ দিব, বেছি দিলে বৰ বেছি জ্বলা হৈ যাব। আমি ইয়াত হালধি ব্যৱহাৰ নকৰোঁ, এয়া অলপ জিৰা দি দিলোঁ। তথাপিও দেখিছেনে কালাৰটো লাহে লাহে ধুনীয়া হৈ আহিছে। আপুনি ক'বই নোৱাৰিব যে ইয়াত আমি তেল ব্যৱহাৰ কৰা নাই। কিছু সময় পিছত কিছু সময় বইল হোৱাৰ পাছত ইয়াত আমি এতিয়া এইটো বস্তু যিটো দেখি আছে এইটো হ'ল চাউলৰ গুড়ি, মানে পিঠাগুড়ি 2 চামুচ পিঠাগুড়িৰ লগত অলপমান পানী মিহলাই এনেকুৱা জুলীয়া হেৰি এটা বনাই লওক আৰু সেইটো মিলাই দিম আমি এতিয়া তাত। এইটোৱে কি কৰে, জোলখিনি অলপ গ্ৰেভি কৰি দিব আৰু সোৱাদটো বহুত বৃদ্ধি হয় এইটো দিয়াৰ পাছত। এতিয়া আমি ধনিয়াখিনি মিলাই দিম, কাটি থোৱা ধনিয়াখিনি। আৰু 2-3 মিনিটমান সময় সিজিব দিম। এতিয়া আমাৰ বইল চিকেন প্ৰায় হৈ উঠিছে, দেখিছেনে কি ধুনীয়া হৈ উঠিছে। চিকেনখিনিও সিজি গৈছে প্ৰায়। আমাৰ ৰেচিপিটো প্ৰায় সম্পূৰ্ণ হ'ল। বহুত সোৱাদ হোৱা যেন লাগিছে, দেখা পাইছে আপোনালোকে। এনেকৈ তেল আৰু বেছি মছলা নোহোৱাকৈ এনেকৈ যদি আমি বইল চিকেন বনাই খাব পাৰোঁ, তেনেহ'লে কিয় ইমান মছলা ব্যৱহাৰ কৰিব লাগে। এয়া আমাৰ হেল্থৰ কাৰণেও ভাল। গতিকে ট্ৰাই কৰকচোন এবাৰ ঘৰত, আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।